Hi everyone, welcome to Dixafat. In today's video, we will discuss some important MCQ on fundamental rights, mostly on Article 12 to 18, which was discussed in our previous video. So, মই ভাবিলো যদি MCQ খিনি আমি লগত ডিসকাস কৰি যাওঁ তেতিয়া টপিকবোৰ আপোনালোকৰ কাৰণে বেছি ক্লিয়াৰ হ'ব, বুজাত সহায় হ'ব। সেইভাবে আজি ভিডিওটো আপোনালোকৰ কাৰণে লৈ আহিছো। ঠিক আছে? Now let's discuss the questions. Article 12 ত কিহৰ ডেফিনেশ্যন দিয়া হৈছে? স্টেটছত কি আছে? গভৰ্নমেণ্ট আছে, পাৰ্লিয়ামেণ্ট আছে, ষ্টেট লেজিসলেচাৰ আছে, লোকেল অথৰিটি আছে, মিউনিচিপালিটি আছে, পঞ্চায়ত আছে, এই গোটেইখিনি ষ্টেটছৰ আণ্ডাৰ আহে। আৰু লগতে কি আছে? PSU বেংক, যিখিনি পাব্লিক সেক্টৰ আণ্ডাৰটেকিং, মানে য'ত চিটিজেনৰ ষ্টেক আছে, শ্বেয়াৰ আছে। PSU বেংক আছে, PSU কোম্পানী আছে। ঠিক আছে? যেনে কি চেইল, গেইল, এইখিনি হ'ল কিছুমান কোম্পানী। PSU বেংকৰ ক্ষেত্ৰত কি SBI, আমি সকলোৱে জানো। Which of the following is not included under Article 12's definition of states? States under কোনটো নাহে? Public sector undertaking আহিব, judiciary while performing judicial function নাহে, local authorities আহিব, union parliament আহিব। judiciary যেতিয়া judicial function কৰে তেতিয়া নাহে, কিন্তু যদি administrative আৰু legislative function কৰে judiciary তেতিয়া states under আহিব। Which article ensures equality before law? কোনটো অনুচ্ছেদত আইনৰ আগত সমতা নিশ্চিত কৰে? Article 14 আমি সকলোৱে জানো, equality before law and equal protection of law, হয়নে? তো Article 13 কি আছিলে? যিখিনি কনস্টিটিউশনৰ লগত যিখিনি ল ফান্ডামেন্টাল ৰাইটছৰ লগত ইনকনসিস্টেন্ট হয় সেইখিনি ভয়েড, নাল এণ্ড ভয়েড, সেইখিনি খাৰিজ হয়, সেইখিনি ল, সেইখিনি আইন নহ'ব। তেনেকৈ Article 15 কি আছিলে? প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন। কিহৰ ওপৰত? প্ৰহিবিশ্যন অফ ডিছক্ৰিমিনেশ্যন কি আছিলে? কিহৰ কি ওপৰত ষ্টেটে ডিছক্ৰিমিনেট কৰিব নোৱাৰে? ৰিলিজিয়ন, ৰেছ, কাষ্ট, সেক্স আৰু প্লেচ অফ বাৰ্থ, হয়নে? Article 16 কি আছিলে? ইকুৱেলিটি অফ অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট। চৰকাৰী চাকৰিৰ ক্ষেত্ৰত সকলোকে সম অধিকাৰ প্ৰদান কৰা, হয়নে? Article 14 guarantees equality before law and equal protection of law to all persons within India, হয়নে? Next আহিলে the concept of equality before law is borrowed from. ক'ৰ পৰা ধাৰ কৰা হৈছে? ক'ৰ পৰা অনা হৈছে? আইনৰ আগত সমতা ধাৰণাটো ক'ৰ পৰা লোৱা হৈছে? UK পা, হয়নে? United Kingdom. It comes from British Constitution, meaning no one is above the law. ঠিক তেনেকৈ US পৰা কি অনা হৈছে? Fundamental Right. আয়াৰলেণ্ডৰ পৰা কি অনা হৈছে? DPSP কি মানে? ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি আৰু অনা হৈছে আয়াৰলেণ্ডৰ পৰা, যিটো প্ৰেচিডেন্সিয়েল ইলেকশ্যনৰ চিষ্টেম আমাৰ প্ৰেচিডেণ্টক যেনেকৈ ইলেক্ট কৰা হয় সেই চিষ্টেমটো আয়াৰলেণ্ডৰ পৰা অনা। আৰু কি অনা হৈছে আয়াৰলেণ্ডৰ পৰা? ৰাজ্যসভাত যিটো আমাৰ নমিনেশ্যনৰ প্ৰচেছ আছে, শচীন তেণ্ডুলকাৰহঁতক যেনেকৈ নমিনেট কৰে ৰাজ্যসভা MP হিচাপে, সেই প্ৰচেছটো তাৰ পৰা অনা হৈছে। আৰু কি অনা হৈছে? কনষ্টিটিউশ্যন এমেণ্ডমেণ্ট প্ৰচিডিঅ'ৰ, কনষ্টিটিউশ্যনক কেনেকৈ এমেণ্ডমেণ্ট কৰা হয় সেই প্ৰচিডিঅ'ৰটো আয়াৰলেণ্ডৰ পৰা অনা হৈছে। এইকেইটা বহুত ইম্পৰ্টেণ্ট। আৰু জাপানৰ পৰা কি অনা হৈছিলে? মই সেইদিনা কৈছিলোঁ আপোনালোকক, Article 21 আণ্ডাৰত যিটো ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, সেইটো জাপানৰ পৰা অনা হৈছে। মানে প্ৰচিডিঅ'ৰ এষ্টাব্লিছড বাই ল আণ্ডাৰ Article 21, যিটো ৰাইট টু লাইফ এণ্ড পাৰ্চনেল লিবাৰ্টি, সেইটো জাপানৰ পৰা অনা হৈছে। ঠিক আছে? চ' নেক্সট আহিলে দ্য ফ্ৰেজ ইকুৱেল প্ৰটেকশ্যন অফ ল ইজ টেকেন ফ্ৰম। ক'ৰ পৰা লোৱা হৈছে? US পৰা, মই কৈছোঁ আগৰটো। ফ্ৰান্সৰ পৰা কি অনা হৈছে? ফ্ৰান্সৰ পৰা মেইন যিটো বস্তু হ'ল সেইটো হ'ল লিবাৰ্টি
equality and paternity হয়নে আৰু কি আয়াৰলেণ্ডৰ পৰা কৈছে ডিপিএছপি অনা হৈছে হয়নে নাই আমেৰিকান কনষ্টিটিউশ্যনৰ পৰা অনা হৈছে ইকুৱেল প্ৰটেকশ্যন অফ ল ঠিক আছে আৰ্টিকল 15 prohibits discrimination on grounds of আৰ্টিকল 15ত 15 নং অনুচ্ছেদত বৈষম্যৰ ভিত্তিত বৈষম্য নিষিদ্ধ কৰা হৈছে মই গুগল ট্ৰান্সলেশ্যন ইউজ কৰোঁ তো অলপ কিছু খেলি মেলি পাব পাৰে আপোনালোকে ঠিক আছে তো আৰ্টিকল 15 মতে কোনকিটাৰ বস্তুৰ ওপৰত বেছ কৰি পেলাই ডিসক্ৰিমিনেট কৰিব নোৱাৰে তো আমি জানো ৰিলিজিয়ন ৰেছ কাষ্ট সেক্স আৰু প্লেস অফ বাৰ্থ ঠিক আছে তো মনত ৰাখিব এইকেইটা নেক্সট আহিলে আৰ্টিকল 15(3) allows special provision for কি provision ৰখা হৈছে কাৰ কাৰণে provision ৰখা হৈছে women and children ৰ কাৰণে schedule types ৰ কাৰণে provision কি আছে তো schedule types ৰ যিটো definition হেতু আৰ্টিকল 366 ত STSC definition আছে আৰ্টিকল 366 আৰু এটা আৰ্টিকল মনত ৰাখক আৰ্টিকল 341 আৰু 342 ইয়াতে মানে ইয়াতে SC লিষ্ট আৰু ST লিষ্ট এখন ষ্টেটত কোন SC আছে কোন ST আছে হেতু ইয়াতে এইখন লিষ্টতে থাকে এখন কোনে কৰে কওকচোন এখন কোনে ডিসাইড কৰে কোন ST কোন SC প্ৰেসিডেন্টে ডিসাইড কৰে আফটাৰ কনসাল্টিং উইথ গভৰ্ণৰ লগত কনসাল্ট কৰি পেলাই কোন ST কোন SC হেতু ডিসাইড কৰা হয় ঠিক আছে নেক্সট আৰু কি আছে ওকে ৰিলিজিয়াছ মাইনৰিটিৰ ৰিলেটেড কি আছে আমাৰ আৰ্টিকল গিটা মনত আছে না ৰিলিজনৰ লগত আৰ্টিকল 25 তো আমি পিছত পঢ়িম নেক্সট ভিডিওত পঢ়িম আমি আৰ্টিকল 25 to 28 আৰ্টিকল 26 ত কি আছে ৰিলিজিয়াছ যিখন ডিনোমিনেশনস মানে নিজৰ ৰিলিজনৰ এফেয়াৰ্সখিনি নিজেই চাব পাৰে মানে ঠিক তেনেকৈ আৰ্টিকল 25 অফ ফ্ৰীডম অফ ৰিলিজন যিকোনো ধৰণৰ ৰিলিজন আপুনি প্ৰেক্টিছ কৰিব পাৰে বা মানিব পাৰে ঠিক আছে আৰ্টিকল 25 অফ ফ্ৰীডম অফ ৰিলিজন ঠিক আছে ঠিক তেনেকৈ আৰ্টিকল 27 28 আছে নেক্সট ভিডিওত আমি ডিসকাস কৰিম নেক্সট আছে ৰিজাৰ্ভেশন ফৰ socially and educationally backward classes is permitted under কোনটো আৰ্টিকুলাৰ আন্ডাৰ সামাজিকভাৱে আৰু শৈক্ষিকভাৱে পিছপৰা শ্ৰেণীৰ বাবে সংৰক্ষণ অনুমতি দিয়া হৈছে কওকচোন আৰ্টিকল 15(4) ঠিক আছে আৰ্টিকল 15(4) empowers the state to take special provisions for socially and educationally backward classes for SC and ST হয়নে তো আৰ্টিকল 16 তো কি আছে আৰ্টিকল 16 কিহৰ ৰিলেটেড আছে এমপ্লয়মেন্ট হয়নে এমপ্লয়মেন্টৰ লগত পাব্লিক এমপ্লয়মেন্ট মানে আৰ্টিকল 18 তো কি আছে আৰ্টিকল 18 আছে আৰ্টিকল 18 আছে টাইটেল ৰিলেটেড হয়নে কোনো টাইটেল ল'ব নহল 18 আছে 18 তো আছে আপোনাৰ কোনোবা যদি ফৰেনাৰে যদি ইণ্ডিয়াৰ হৈ কাম কৰি আছে ইণ্ডিয়াত চাকৰি কৰি আছে তেতিয়া কিবা যদি ফৰেন টাইটেল ল'ব লাগে তেতিয়া প্ৰেসিডেন্টৰ পাৰমিশন ল'ব লাগিব ল'ব নোৱাৰে আৰু ল'ব লগা হলেও প্ৰেসিডেন্টৰ প্ৰায়ৰ পাৰমিশন ল'ব লাগিব ঠিক আছে নেক্সট আহিলে আৰ্টিকল 15(5) was inserted আৰ্টিকল 15(5) তো কোনটো এমেন্ডমেন্টৰ দ্বাৰা সংবিধানত সংযোজন কৰা হৈছিল তো এনসাৰটো হ'ল 93rd amendment 2005 special provision for admission of backward classes ST and SC educational institution including private ones ঠিক আছে private institution তো আপোনাৰ ৰিজাৰ্ভেশন দিব পাৰিব আৰু আৰ্টিকল 15(4) যেটো আছিল এটো আৰ্টিকল 15(4) ৰ ৰিজাৰ্ভেশন আছিল গভ আৰু গভৰ্নমেন্ট এইডেড ইনষ্টিটিউশন কিন্তু আৰ্টিকল 15(5) ত আপোনাৰ প্ৰাইভেট যিখিনি ইনষ্টিটিউশন তেওঁলোকক তাতো ৰিজাৰ্ভেশন দিব
পাৰে which article allows the state to make special provision for advancement of economically weaker section EWS EWSৰ কাৰণে কোনটো আৰ্টিকলত প্ৰভিজন ৰখা হৈছে কওকচোন EWSৰ কাৰণে আৰ্টিকল 15.6 আৰু আৰ্টিকল 16.6 EWSৰ কাৰণে এটাত এডুকেশ্যনেল ইনষ্টিটিউচনত ৰিজাৰ্ভেশ্যন সিটৰ কাৰণে সিট আৰু এটাত হ'ল জব ৰিজাৰ্ভেশ্যন চাকৰি ঠিক আছে আৰ্টিকল 15.6 আৰু আৰ্টিকল 16.6 ঠিক আছে আৰ্টিকল 16 guarantees কি ইকুৱেলিটি অফ অপৰচুনিটি ইন পাব্লিক এমপ্লয়মেণ্ট চৰকাৰী চাকৰিৰ ক্ষেত্ৰত সম অধিকাৰ সকলোৰে হয়নে আৰ্টিকল 16 এনচিয়ৰ্ছ ইকুৱেলিটি অফ অপৰচুনিটি ইন মেটাৰ্ছ অফ পাব্লিক এমপ্লয়মেণ্ট ৰাজহুৱা খণ্ডত ঠিক আছে আৰ্টিকল 16.4 provides reservation for আৰ্টিকল 16.4 কিহৰ ৰিজাৰ্ভেশ্যন দিয়া হৈছে ST SC আৰু OBC এটা আগৰ কোৱেশ্যনত মই কৈছোঁ অলৰেডি ঠিক আছে আৰ্টিকল 16.4 ৰিজাৰ্ভেশ্যন for ST SC and OBC আৰ্টিকল 16.4 ডিলছ কিহৰ ওপৰত ডিল কৰে আৰ্টিকল 16.4 যেটো আছে হেতু কি হেতু ৰিজাৰ্ভেশ্যন ইন প্ৰমোশনৰ ক্ষেত্ৰত ৰিজাৰ্ভেশ্যন আছে 77 এমেণ্ডমেণ্টত এড কৰা হৈছিল 1995 ঠিক আছে The ceiling limit of reservation in India as per Supreme Court মতে কিমান পাৰ্চেণ্ট ৰিজাৰ্ভেশ্যন হাইয়েষ্ট দিব পাৰে 50% সুপ্ৰিম এটো কি আছে ইন্দিৰা সাহানি কেছ মানে 50% ৰিজাৰ্ভেশ্যন ইন্দিৰা সাহানি কেছ 1992 Supreme Court fixed the total reservation limit at 50% के ऊपर reservation দিব নোৱাৰে exception আছে তামিলনাডু স্পেশালি 50% ওপৰ reservation দিয়াৰ অপচন আছে ঠিক আছে 103rd constitutional amendment 2019 introduced কিহৰ কাৰণে 103 নম্বৰ যেটো সাংবিধানিক সংশোধনী হৈছিল 2019 কাৰ কাৰণে হৈছিল এটো EWS related to সুধিব question 103rd amendment কিহৰ লগত ৰিলেটেড EWS মানে ইকোনমিক্যালি উইকাৰ সেকশনৰ লগত ৰিলেটেড ঠিক আছে নেক্সট আৰ্টিকল 17 abolished 17 নং অনুচ্ছেদত কোনটো বস্তু বিলুপ্ত কৰা হৈছিল untouchability মানে অস্পৃশ্যতা Article 17 abolished untouchability and forbids its practice in any form যিকোনো ধৰণৰ ফৰ্মত আপুনি নোৱাৰে social discrimination হওক বা যিকোনো ধৰণৰ untouchables যেটো আমাৰ বিশেষকে SC ক্যাটাগৰী মানুহৰ ক্ষেত্ৰত এটো প্ৰেক্টিস কৰা হৈছিল তো এটো this was abolished in Article 17 untouchability okay violation of Article 17 is punishable under কোনটো অনুচ্ছেদৰ আন্ডাৰত Article 17 উলংঘা কৰিলে শাস্তি হয় টোটো হ'ল ANC Civil Rights Act 1955 Untouchability Offences Act 1955 ঠিক আছে আৰু the Untouchability Offences Act 1955 was renamed as Protection of Civil Rights Act 1976 rename কৰা হল amendment কৰি ঠিক আছে Article 18 deals with Article 18 ত কি হৰ ওপৰত আলোচনা কৰা হৈছে abolition of titles মই কৈছো ইয়াৰ যিটা প্ৰভিজন আছে 18.1 18.2 18.3 এইটা চাই লব একবাৰ ঠিক আছে আগৰ ভিতৰত দিয়া আছে Article 18 abolished except military আৰু academic title distinction ভাৰতৰত্ন পদ্ম এৱাৰ্ড কি হয় not titles under Article 18 ভাৰতৰত্ন আৰু পদ্ম এৱাৰ্ডছ এটো ন্যাশনাল এৱাৰ্ড হয় ঠিক আছে ন্যাশনাল এৱাৰ্ডছ হয় ন্যাশনাল অনাৰ গতিকে টাইটেলছৰ ক্ষেত্ৰত নাহে টাইটেল ক্যাটাগৰীত নপৰে which article forbids the state from conferring any title কোনটো আৰ্টিকলে ৰাষ্ট্ৰক কোনো উপাধি প্ৰদান কৰাত নিষেধাজ্ঞা আৰোপ কৰিছে Article 18.1 Article 81 clearly prohibits the states from conferring any title except military or academic distinction ঠিক আছে
Private institution giving reservation for backward classes is allowed under. কোনটো আৰ্টিকুলৰ আণ্ডাৰ প্ৰাইভেট ইনষ্টিটিউশ্যনত ৰিজাৰ্ভেশ্যন দিয়া হৈছে বেকৱাৰ্ড ক্লাছৰ কাৰণে আৰ্টিকল 15(5) মই কৈছোঁৱে আৰ্টিকল 15(4) গভৰ্ণমেণ্ট এণ্ড গভৰ্ণমেণ্ট এইডেড আৰু আৰ্টিকল 15(5)ত প্ৰাইভেট ইনষ্টিটিউশ্যনত ৰিজাৰ্ভেশ্যন দিয়া হয় ঠিক আছে আৰ্টিকল 22 ইকুৱেলিটি বিফৰ ল এপ্লাইজ টু অল পাৰ্চনছ আইনৰ আগত সমতা সকলোৰে কাৰণে যদি ফৰেনাৰ হয় তেওঁ সমান একেধৰণে তেওঁকো ট্ৰিট কৰা হ'ব সিটিজেন আৰু ফৰেনাৰ সকলোকে এলাইক একেধৰণে ট্ৰিট কৰা হয় ঠিক আছে ৰিজাৰ্ভেশ্যন ফৰ বেকৱাৰ্ড ক্লাছেছ ইন প্ৰমোশ্যন ৱাজ আপহেল্ড পদোন্নতিত পিছপৰা শ্ৰেণীৰ বাবে সংৰক্ষণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছিল কোনটো কেছ এম নাগৰাজ কেছ 2006 ইণ্ডিয়া চাইনি কেছটো কি হয় 1992 ইণ্ডিয়া চাইনি কেছটোক আপোনাৰ আন এটা নাম হ'ল মণ্ডল কমিশ্যন কেছ ইয়াতে OBC কাৰণে 27% ৰিজাৰ্ভেশ্যনৰ যিটো অপশ্যন আছিলে সেইটো আহিছিলে আৰু টোটেল ৰিজাৰ্ভেশ্যন 50% ওপৰ হ'ব নোৱাৰে যিটো কেপ 50% কেপটো এইটো কেছতে আহিছিলে ঠিক আছে আৰু মই কৈছোঁ তামিলনাডুৰ নিচিনা ষ্টেটত এক্সেপশ্যন থাকে মানে 50%ৰ চিলিংটো ক্ৰছ কৰে মানে লোকেল বুলি তেওঁলোকক জবত ৰিজাৰ্ভেশ্যন দিয়াৰ এটা অপশ্যন আছে আৰু এটা বস্তু আছে আপোনালোকে শুনিছে সকলোৱে ক্ৰিমি লেয়াৰ কনচেপ্টটো ইণ্ডিয়া চাইনি কেছটোতে আনিছিলে মানে কি OBC ক্ষেত্ৰত যদি ফেমিলি ইনকম 8 লাখৰ ওপৰত হয় এইটো চেঞ্জ হৈ থাকে হা এতিয়াও কিজানি 8 লাখে আছে তো 8 লাখৰ ওপৰত হয় তেতিয়া ক্ৰিমি লেয়াৰ বুলি কোৱা হয় ঠিক আছে নেক্সট আহিলে কেশৱানন্দ ভাৰতীৰ কেছটো মানে ওৱান অফ দ্য most famous case in Indian constitutional history ঠিক আছে তো ইয়াতে বেসিক স্ট্ৰাকচাৰ ডক্ট্ৰাইন বুলি যেটো কোৱা হয় বেসিক স্ট্ৰাকচাৰ তো সেই কনসেপ্টটো কেশৱানন্দ ভাৰতীৰ কেছতে আহিছিলে মানে কোৱেশ্চনটো আসলে যে can parliament amend any part of the constitution including fundamental rights পাৰে নোৱাৰে amendment কৰিব পাৰে নোৱাৰে পাৰ্লিয়ামেন্টে তো তাতে আহিছিলে যে parliament can amend any part of the constitution under article 368 কিন্তু তাতে এটা কন্ডিশন দিলে যে যেটো বেসিক স্ট্ৰাকচাৰ কনস্টিটিউশনৰ হেতু চেঞ্জ কৰিব নোৱাৰে বেসিক স্ট্ৰাকচাৰ বুলি ক'লে কি আহে ধৰক আমাৰ সুপ্ৰিমেসি অফ কনস্টিটিউশন আমাৰ কনস্টিটিউশনতকৈ ওপৰত কিবা আছে জানো কনস্টিটিউশনত যি লিখা আছে আমি সকলোৱে হেতু ফলো কৰিব লাগে মানে সেকুলাৰিজম ধৰ্মনিৰপেক্ষ হয় না নহয় আমি হয়নে সেপাৰেশন অফ পাৱাৰ বুলি ক'লে কি আছে জুডিচিয়াৰি আছে হয় না এক্সিকিউটিভ আছে আৰু লেজিসলেচাৰ আছে হয়নে ইটোৱে হিতৰ কামত দখল আন্দাজি নকৰে আৰু বেসিক স্ট্ৰাকচাৰৰ ভিতৰত আছে জুডিচিয়েল ৰিভিউ আছে মানে রুল অফ ল আছে এনেকে বিভিন্ন ধৰণৰ বস্তু আছে বেসিক স্ট্ৰাকচাৰ বুলি ক'লে আৰু হেতু সময় চেঞ্জ হৈ থাকে বিভিন্ন কেছ আহি থাকে আৰু চেঞ্জ হৈ গৈ থাকে মেনকা গান্ধী কেছ 1978 এটুত কি আছিল মেনকা গান্ধী কেছটো মেইন কন্ডিশন আছিল মেনকা গান্ধী পাসপোৰ্টখন গভৰ্ণমেণ্টে লৈ লৈছিল মানে বাহিৰ যাব দিয়া নাছিল তো তাৰ পৰাই যেটো প্ৰসিডিউৰ এস্টাবলিশড বাই ল সেই কনসেপ্টটো তো প্ৰসিডিউৰ এস্টাবলিশড বাই ল বুলি ক'লে মানে procedure must be fair and just and reasonable হ'ব লাগিব backed by মানে ল ঠিক আছে কাৰোবাৰ ওপৰত ফোৰ্সফুলি এনেকে মানে লাইফ উইথ ডিগনিটি যেটো কনসেপ্ট এটোৰ কেছৰ পৰাই মানে ডেভেলপ হৈছিল আৰু এটো কেছতে আৰ্টিকল 14 19 21 যি তিনটা আৰ্টিকলক গোল্ডেন ট্ৰায়াঙ্গল বুলি কোৱা হয় সেই কনসেপ্টটো ডেভেলপ হৈছে ঠিক আছে নেক্সট আহিলে আৰ্টিকল 13 protects কি প্ৰটেক্ট কৰে আৰ্টিকল 13 ল ইনকনসিস্টেন্ট উইথ ফান্ডামেন্টাল ৰাইটস কি হ'ব ভয়েড
নাল এণ্ড ভইড মানে যদি ল পাৰ্লিয়ামেণ্টে বনায় পাৰ্লিয়ামেণ্টে যদি কিবা ল বনায় ঠিক আছে যদি ফাণ্ডামেণ্টেল ৰাইটছৰ লাইনত নপৰে তেতিয়া সেইটো নাল এণ্ড ভইড হ'ব সেইটো ল নহ'ব ইমপ্লিমেণ্ট নহ'ব আৰ্টিকল 13 ডিক্লেয়াৰ্ছ ল ইনকনচিষ্টেণ্ট উইথ ফাণ্ডামেণ্টেল ৰাইটছ এজ ভইড ঠিক আছে হুইচ আৰ্টিকল প্ৰহিবিটছ ডিছক্ৰিমিনেশ্যন টু এক্সেছ টু শ্বপছ হোটেলছ পাব্লিক প্লেচেছ কোনটো অনুচ্ছেদত দোকান পোহাৰ হোটেল ৰাজহুৱা স্থান আদিত বৈষম্যমূলক ব্যৱহাৰ নিষিদ্ধ কৰিছে কোনটো আৰ্টিকলৰ মতে আপুনি কাৰোবাক আপোনাৰ দোকানত বা হোটেলত বা পাব্লিক প্লেছত যোৱাত বাধা আৰোপ কৰিব নোৱাৰে সেইটো হ'ল আৰ্টিকল 15(2) হয়নে আৰ্টিকল 15(2) এনচিয়ৰ্ছ এক্সেছ টু পাব্লিক প্লেচেছ উইদাউট ডিছক্ৰিমিনেশ্যন ঠিক আছে আগতে ডিছকাছ কৰিছোঁ অলৰেডি নেক্সট আহিলে দ্য টাৰ্ম আনটাচেবিলিটি ইন আৰ্টিকল 70 ৰেফাৰ আনটাচেবিলিটি যিটো টাৰ্ম অস্পৃশ্যতা মই কৈছোঁ অস্পৃশ্যতা শব্দটোৱে কি বুজায় ছ'চিয়েল ডিজেবিলিটিছ এৰাইজিং আউট অফ কাষ্ট হয়নে ছ'চিয়েল ডিজেবিলিটিছ হিষ্টৰিকেলি ইম্প'জ অন এ চাৰ্টেন কাষ্ট মই কৈছোঁৱেই আগৰ ভিডিঅ'টোত কাষ্ট এনেকুৱা এটা বস্তু যিটো অকল ইণ্ডিয়াত দেখা যায় হাজাৰ হাজাৰ কাষ্ট আছে চবকে বেলেগ বেলেগকৈ ৰিজাৰ্ভেশ্যন লাগে কনচেপ্ট অফ পিউৰিটি এণ্ড পলিউশ্যন যেনে পিয়ৰ মানুহ কোনখিনি যিখিনি চলি আহিছে কাষ্টিচিজমত ব্ৰাহ্মণক পিয়ৰ বুলি কয় কাৰণ তেওঁলোকৰ ৰিচুৱেলিষ্টিক যিখিনি ৱৰ্ক বেদিক ৱৰ্ক সেইখিনিৰ লগত ৰিলেটেড আৰু পলিউশ্যনত কি কুমাৰ হয়নে আৰু ধৰক যিখিনি চন্দাল মানুহ থাকে চন্দাল যি সদা কৰে এইখিনিক পলিউটেড ৱৰ্ক বুলি কোৱা হয় ঠিক আছে নেক্সট ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক সমান কামৰ বাবে সমান দৰমহা এইটো ক'ৰ কনচেপ্ট ডাইৰেক্টিভ প্ৰিন্সিপল অফ ষ্টেট পলিচি DPSP ক'ৰ পৰা আনিছিলে আয়াৰলেণ্ডৰ পৰা আনিছিলে হয়নে DPSP আৰ্টিকল 39(d)ত আছে যে ইকুৱেল পে ফৰ সমান কামৰ বাবে সমান দৰমহা হ'ব লাগে ঠিক আছে আৰু এইটো ফাণ্ডামেণ্টেল ৰাইটছ নহয় দেই আপুনি কোৰ্টত গৈ কেছ কৰিব নোৱাৰে ঠিক আছে ফাণ্ডামেণ্টেল ৰাইটছৰ ক্ষেত্ৰত আপুনি কেছ কৰিব পাৰে DPSPৰ ক্ষেত্ৰত আপুনি নোৱাৰে নন জাষ্টিচিয়েবল মানে এইটো DPSP ক'ত আছে কনষ্টিটিউশ্যনৰ পাৰ্ট 4ত আছে ফাণ্ডামেণ্টেল ৰাইটছ ক'ত আছে পাৰ্ট 3ত আছে হয়নে আৰু আৰ্টিকল কিমানৰ পৰা কিমানলৈ আৰ্টিকল 36 to 51 হয়নে আৰু ক'ৰ পৰা অনা হৈছে আয়াৰলেণ্ডৰ পৰা বৰো কৰা হৈছে নেক্সট ইকুৱেলিটি বিফৰ ল এনচিয়ৰ্ছ আইনৰ আগত সমতা কি নিশ্চিত কৰে নো প্ৰিভিলেজ টু এনি পাৰ্চন স্পেচিয়েল ট্ৰিটমেণ্ট কোনেও নাপায় সকলো সমান নো পাৰ্চন শ্বেল বি এবভ ল অৰ এনজয় স্পেচিয়েল প্ৰিভিলেজ ঠিক আছে নেক্সট আহিলে দ্য ক্ৰিমিলেয়াৰ কনচেপ্ট এপ্লাইজ টু কাৰ ওপৰত ইউজ হয় ক্ৰিমিলেয়াৰ যিটো ক্ৰিমিলেয়াৰ কনচেপ্টটো কাৰ ওপৰত ধাৰণাটো কাৰ ওপৰত প্ৰযোজ্য OBC ST/SC ওপৰত নাহে ৰিচেণ্টলি এখন এমেণ্ডমেণ্ট কৰা হৈছে বিল অনা হৈছে কিন্তু এতিয়ালৈকে হোৱা নাই খুব সম্ভৱ তো ইন্দিৰা চাহিনী যিটো কেছ আছিলে তাতে ক্ৰিমিলেয়াৰ কনচেপ্টটো আনিছিলে ৰিচ OBC ৰিজাৰ্ভেশ্যন কোটা নাপায় যাৰ ফেমিলি ইনকম 8 লাখৰ ওপৰ হয় 8 লাখৰ ওপৰ হ'লে তেওঁলোকে নাপায় ঠিক আছে নো চিটিজেন শ্বেল on grounds only of religion, race, caste, sex or place of birth be ineligible for employment relates to কোনো নাগৰিকে কেৱল ধৰ্ম জাতি লিংগ বা জন্মস্থানৰ ভিত্তিত নিয়োগৰ বাবে অযোগ্য হ'ব নালাগে ইয়াৰ সৈতে জড়িত আৰ্টিকলটো কি আৰ্টিকল 16(2) পাব্লিক এমপ্লয়মেণ্ট হয়নে আৰ্টিকল 16(2) বাৰ্থ ডিছক্ৰিমিনেশ্যন ইন পাব্লিক এমপ্লয়মেণ্ট অন দিছ গ্ৰাউণ্ডছ হয়নে আৰ্টিকল 15ত কি আছিলে ৰিলিজন ৰেছ কাষ্ট ছেক্স প্লেচ অফ বাৰ্থ একেইটাই হয়নে একেইটাই নেক্সট আহিলে ৰিজাৰ্ভেশ্যন ফৰ ইকনমিকেলি উইকাৰ ছেকশ্যন EWS ইজ প্ৰভাইডেড বাই হুইচ কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্ট কোনটো কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টত EWSৰ কোটা আনিছিলে মই কৈছোঁ 103 2019 হয়নে এটেড আৰ্টিকল 15(6) আৰু 16(6) টু গ্ৰাণ্ট 10% ৰিজাৰ্ভেশ্যন EWSৰ ৰিজাৰ্ভেশ্যন কিমান 10%
EWS ৰিজাৰ্ভেশ্যন 10%, ঠিক আছে। নেক্সট আহিলে হুইচ অফ দ্য ফলোয়িং cannot be a ground for discrimination under Article 15(1)। তো 15(1) অনুচ্ছেদৰ অধীনত তলৰ কোনটো বৈষম্যৰ ভিত্তি হ'ব নোৱাৰে? কোনটো হ'ব নোৱাৰে কওকচোন? লেংগুৱেজ, আমি শুনিছোঁ জানো ক'ৰবাত লেংগুৱেজ? মই কৈছোঁ আৰ্টিকল 15 কি আছিলে? ৰিলিজন, ৰেছ, কাষ্ট, ছেক্স আৰু প্লেচ অফ বাৰ্থ, ঠিক আছে। তো লেংগুৱেজটো ক'তো উল্লেখ নাই, গতিকে এইটো নহয়, হয়নে? তো এনচাৰটো হ'ব চি। নেক্সট আহিলে আৰ্টিকল 16(3) এম্পাৱাৰ্ছ পাৰ্লিয়ামেণ্ট টু মেক লজ ৰেগাৰ্ডিং কিহৰ ওপৰত? 16(3)ত কি পাৰ্লিয়ামেণ্টক কোনটো দিছে? পাৱাৰ দিছে? ৰেচিডেঞ্চ, ৰিকুৱাৰমেণ্ট ফৰ এমপ্লয়মেণ্ট। মানে আপুনি লোকেল বুলি পাৰ্লিয়ামেণ্টে ল বনাব পাৰে। তামিলনাডুৰ ক্ষেত্ৰত বনাইছে, তেলেংগানাৰ ক্ষেত্ৰত বনাইছে, মানে পাৰ্লিয়ামেণ্টৰ ওচৰত সেইটো পাৱাৰ আছে, কিন্তু ষ্টেট লেজিছলেচাৰে নোৱাৰে ল বনাব, কিন্তু পাৰ্লিয়ামেণ্টে পাৰে। পাৰ্লিয়ামেণ্ট কেন প্ৰেছক্ৰাইব ৰেচিডেঞ্চ ৰিকুৱাৰমেণ্ট ফৰ চাৰ্টেন ষ্টেট এমপ্লয়মেণ্ট, ঠিক আছে। আৰ্টিকল 34 এইটো হ'ল আৰ্টিকল 16(4)B ৱাজ এডেড। আৰ্টিকল যিটো 16(4)B সেইটো কিয় এড কৰা হৈছিলে? কেৰি ফৰৱাৰ্ড আনফিল্ড ভেকেঞ্চিজ। তো এইটো কণ্ডিশ্যনটো কি? এইটো আপোনাৰ 2000ত আনিছিলে, 2000 চনত আহিছে এইটো নিয়ম। মানে যদি ST SC পোষ্ট আছিলে, ছাপ'জ ৰিজাৰ্ভেশ্যনৰ পোষ্ট আছিলে, কিন্তু এইটো বছৰ ৰিক্ৰুইটমেণ্ট নহ'লে, পোষ্টকেইটা ভেকেণ্ট থাকিলে, ঠিক আছে। আৰু নেক্সট বছৰ যেতিয়া এইকেইটা পোষ্ট আকৌ ৰিক্ৰুইটমেণ্ট কৰি দিব, তেতিয়া কি হয়? এই যিটো 50% চিলিং থাকে সেইটো ক্ৰছ হৈ গুচি যায়, মানে সেইটো বাঢ়ি যায়। কাৰণ ইণ্ডাষ্ট্ৰিয়েল কেছটোত আমি পাইছিলোঁ ন, তো 50%তকৈ ওপৰত ৰিজাৰ্ভেশ্যন দিব নোৱাৰে। কিন্তু যদি আগৰ বছৰ ৰিক্ৰুইটমেণ্ট নোহোৱা পোষ্টকেইটা এই বছৰ ৰিক্ৰুইটমেণ্ট কৰি দিয়ে, তেতিয়া টোটেল যিটো পাৰ্চেণ্টেজ ৰিজাৰ্ভেশ্যনৰ সেইটো 50%তকৈ বাঢ়ি যায়। তো সেইটো কাৰণে এইটো অনা হৈছিলে, আৰ্টিকল 16(4)B এড কৰা হৈছিলে, যে কেৰি ফৰৱাৰ্ড যিটো পোষ্ট আহিব, মানে ভেকেঞ্চি আহিব, তো সেইটো 50% লিমিটৰ লগত মানে কাউণ্ট নহয়, ঠিক আছে। কেৰি ফৰৱাৰ্ড অফ আনফিল্ড ST SC ভেকেঞ্চি বিয়ণ্ড 50% লিমিট, তো সেইটা আগৰ হিচাপতে ধৰা হ'ব, এই বছৰৰ লগত যোগ কৰা নহয়, ঠিক আছে। হু ডিচাইডছ ৱেডাৰ এন ইনষ্টিটিউশ্যন ইজ এন অথৰিটি আণ্ডাৰ আৰ্টিকল 12? কোনে ডিচাইড কৰে? আৰ্টিকল 12ৰ আণ্ডাৰত ইনষ্টিটিউশ্যন হয় নে নহয় কোনে ডিচাইড কৰে? সুপ্ৰিম কোৰ্ট ডিচাইডছ বেছড অন টেষ্ট লাইক ডিপ এণ্ড পাৰভেচিভ কণ্ট্ৰল বাই গভৰ্ণমেণ্ট, ঠিক আছে। নেক্সট দ্য টাৰ্ম ষ্টেটছ ইন আৰ্টিকল 12 ইনক্লুডছ বট B and C, ষ্টেট গভৰ্ণমেণ্ট আৰু লোকেল অথৰিটিজ এণ্ড আদাৰ বডিজ। চেণ্ট্ৰেল গভৰ্ণমেণ্ট অকল অনলি বুলি যদি থাকে, অনলি এইটো এক্সট্ৰিম চেণ্টেন্স হয়, এক্সট্ৰিম ৱৰ্ডবোৰ মেক্সিমাম টাইম ভুলেই হয়, ঠিক আছে। হুইচ আৰ্টিকল অফ দ্য কনষ্টিটিউশ্যন ফৰ্মছ দ্য ফাউণ্ডেশ্যন অফ ৰুল অফ ল? কোনটো সংবিধানৰ কোনটো অনুচ্ছেদত আইনৰ শাসনৰ ভেটি গঠন কৰে? ৰুল অফ লটো আৰ্টিকল 14, হয়নে? আৰ্টিকল 14 এনচিয়ৰ্ছ ৰুল অফ ল মিনিং no one is above the law। ইয়াত কি আহে? ৰুল অফ ল মানে ইকুৱেলিটি বিফৰ ল, হয় নহয়? আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল, হয় নহয়? ৰুল অফ ল বুলি ক'লে ইণ্ডিপেণ্ডেণ্ট জুডিচিয়াৰী, হয় নহয়? চুপ্ৰিমেচি অফ ল, এই গোটেইখিনি ৰুল অফ ল আণ্ডাৰত আহে, ঠিক আছে। আৰ্টিকল 15 এপ্লাইজ টু প্ৰাইভেট ইণ্ডিভিজুৱেল অলছ', ঠিক আছে।
Unlike 51A, Clause 2 applies to both states and private individuals to ensure access to public places. Which landlord judgment upheld reservation for socially and educationally backward classes? Indrasayani case 1992. Question OBC reservation Indrasayani case Mondal Commission case বুলি কয় মানে Mondal Commission case মানে ক্ৰিমিলিয়াৰ কনসেপ্টটো আহিছে ক্ৰিমিলিয়াৰ মানে 27% OBC reservation আৰু 50% ceiling 50% ওপৰত যাব নোৱাৰে reservation তো সেইটো কনসেপ্ট আহিছে Untouchability as per Article 17 includes কি হয় untouchability অস্পৃশ্যতা বুলি ক'লে কি আহে তাৰ আন্ডাৰ গোটেইখিনি আহে সোশ্যালি বয়কট কৰিব নোৱাৰে আপুনি কাকো ফিজিক্যালি অ্যাসল্ট কৰিব নোৱাৰে মানে মাৰিব নোৱাৰে সোশ্যাল বয়কট মানে কি সামাজিকভাৱে বহিষ্কৰণ কৰিব নোৱাৰে ডেনিয়েল অফ পাব্লিক এক্সেস নিজ জাতি বুলি আপুনি কাকো কোনোবা পাব্লিক এৰিয়াত সোমোৱাত বাধা দিব নোৱাৰে তো এইখিনি হ'ল untouchability Article 17 ৰ আন্ডাৰত আহে মানে ইট কভাৰ্স অল ফৰ্মস অফ কাষ্ট বেসড এক্সক্লুজন এণ্ড সোশ্যাল ডিসক্রিমিনেশন কোনো সামাজিক বহিষ্কৰণ বা কাষ্টৰ ওপৰত বেছ কৰি আপুনি কাকো নিজ দেখাব নোৱাৰে ঠিক আছে Who can impose penalty under Protection of Civil Rights Act 1955 নাগৰিক অধিকাৰ সুৰক্ষা 1955 ৰ অধীনত কোনে শাস্তি দিব পাৰে জুডিচিয়েল মেজিষ্ট্ৰেটে গ্ৰাম পঞ্চায়তে নোৱাৰে ডিস্ট্ৰিক্ট কালেক্টৰে নোৱাৰে প্ৰেসিডেন্টে নোৱাৰে তো মেজিষ্ট্ৰেটৰ কাম এটা ঠিক আছে the judicial magistrate has authority to try offense under the act okay আৰু এটো মই কৈছো এথনি 1976 ত amendment হৈছে মানে 1976 ত এই একখন amendment হৈছে civil rights act 1976 হইব ঠিক আছে next আহিলে Which article enables the state to provide reservation in educational institution? তো এটো কৈছো 15.4 আৰু 15.5 এই দুইটাত আছে গভৰ্নমেন্ট আৰু প্ৰাইভেট ইনষ্টিটিউচনৰ ৰিজাৰ্ভেশনৰ কাৰণে আৰ্টিকল 18.2 prohibits 18.2 কি prohibit কৰে acceptance of titles from foreign states মানে এটা কৈছিল 18 কি state shall not confer any title to any person মানে আমি মিলিটাৰী বা একাডেমিক টাইটেলৰ বাহিৰে বেলেগ নোৱাৰে মানে ঠিক তেনেকৈ ফৰেনাৰ 18.3 যেটো আছে ইণ্ডিয়াত যদি কোনোবা ফৰেনাৰ কাম কৰি থাকে গভৰ্নমেন্টৰ আন্ডাৰত কাম কৰে তেতিয়া টাইটেল ল'ব নোৱাৰে ঠিক তেনেকৈ 18.4 যেটো আৰ্টিকল আছে তাতে ফৰেনৰ পৰা যদি কিবা গিফট ল'ব লগা হয় তেতিয়া প্ৰেসিডেন্টৰ প্ৰায়ৰ পাৰমিশন ল'ব লাগে হয়নে Which of the following is not a violation of Article 17 অনুচ্ছেদ 17 উলংঘা নহয় কোনটো providing reservation to SC আপুনি যদি কাৰোবাক denying entry to temple কোনোবা SC মানুহক যদি আপুনি মন্দিৰত সোমাব নিদিয়ে সেইটো ভাইলেশন হয় যদি refusing to serve food to a দলিত পাৰ্সনক যদি খানা নিদিয়ে খাব নিদিয়ে সেইটো আৰ্টিকল 17 ৰ উলংঘা হয় ঠিক তেনেকৈ সোশিয়ালি বয়কট যদি কৰে কোনোবা মানুহ ক'বাত আহিব নিদিয়ে তো সেইটো আৰ্টিকল 17 ৰ আন্ডাৰ আহে abolition of untouchability next the doctrine of reasonable classification is related যুক্তিসংগত শ্ৰেণী বিভাজনৰ মতবাদৰ সৈতে জড়িত কোনটো আৰ্টিকল 14 মানে আন্ডাৰ আৰ্টিকল 14 law can classify person if the classification is reasonable and has rational nexus with the objective মই কৈছিলো নহয় equal protection of law মানে যেনে women child reservation যেটো পলিচি মানে কাৰোবাৰ যদি জাস্টিসৰ পৰা আঁতৰি আছে তেওঁক জাস্টিস দিয়াৰ কাৰণে আপোনাক বেলেগ ধৰণেও অসমানকেও ট্ৰিট কৰিব পাৰে সকলোকে সমানকে ট্ৰিট নকৰিব পাৰে ঠিক আছে নেক্সট ইকুৱেলিটি অফ অপৰচুনিটি ইন এমপ্লয়মেন্ট ইজ এভেইলেবল citizens only পাব্লিক এমপ্লয়মেন্টৰ ক্ষেত্ৰত
অপৰচুনিটি ইকুৱেল অপৰচুনিটি অকল চিটিজেনছহে পায় ফৰেনাৰে নাপায় ঠিক আছে অনলি টু ইণ্ডিয়ান চিটিজেন অফ ইণ্ডিয়া ঠিক আছে আৰ্টিকল 16.5 পাৰ্মিট কি পাৰ্মিট কৰে আৰ্টিকল 16.5 ডেনিয়েল অফ জবছ ইন ৰিলিজিয়াছ অফিচেছ কিন্তু প্ৰাইভেট ইনষ্টিটিউশ্যনক এলাউ কৰে ৰিলিজিয়াছ ইনষ্টিটিউশ্যনক নকৰে allow religious institutions to restrict appointment to followers of that religion যেনে টেম্পল প্ৰিষ্ট মন্দিৰৰ পূজাৰী বেলেগ ধৰ্মটো আনি নবহায় হিন্দু ধৰ্মই ৰাখে তেনেকুৱা কথা দ্য সুপ্ৰিম কোৰ্ট আপহেল 10% EWS কোটা ইন হুইচ কেছ কোনটো কেছৰ ওপৰত বেছ কৰি পেলাই 10% ৰিজাৰ্ভেশ্যন কোটা দিছিলে সেইটো হ'ল জনহিত অভিযান ভাৰ্চেছ ইণ্ডিয়া ইউনিয়ন অফ ইণ্ডিয়া 2022 ঠিক আছে জনহিত অভিযান ইউনিয়ন অফ ইণ্ডিয়া 103rd Amendment EWS quota. Which of the following is true regarding Article 18.3? কোনটো শুদ্ধ কওকচোন foreigner cannot title ল'ব নোৱাৰে foreigner cannot accept title without permission হয়নে Article 18.3 prohibits foreigners holding office under the state from accepting any title from a foreign state যদি foreigner জনে ভাৰতৰ কোনো অফিচত কাম কৰি আছে states under আছে তেতিয়া কোনো ধৰণৰ ফৰেন টাইটেল তেওঁ ল'ব নোৱাৰে which article is correct about article 12 to 18 কোনটো শুদ্ধ all of the above justiciable হয়নে fundamental rights কিনি justiciable হয়নে নহয় হয় they belong to right to equality এই গুটেখিনি 12 to 18 ক right to equality বুলি কোৱা হয় আৰু they are part of part 3 হয়নে part 4 ত কি আছে DPSP যেটো not justiciable है ना article 12 to 18 form the right to equality under part 3 fundamental rights and are enforceable in court direct supreme court যাব পাৰে fundamental rights violate হলে next 20 question and MC statement based যেখিনি এখিনি বেসিক আসলে বেসিক MCQ আৰু এখিনি অলপ বুজাত অসুবিধা হয় আৰু কোৱেশ্চনটো কেনেকৈ কৰিব লাগে সেই বিষয়ে চাম কাৰণ বহুত ল'ৰা ছোৱালীয়ে ষ্টেটমেণ্ট বেছড কোৱেশ্চন আহিলে ভুল কৰে ষ্টেটমেণ্ট বেছড ঠিক আছে ষ্টেটমেণ্ট 1 আছে আৰ্টিকল 12 ইনক্লুডছ দ্য টাৰ্ম অৰ্ডাৰ অথৰিটিজ আণ্ডাৰ দ্য ডেফিনেশ্যন অফ ষ্টেটছ 12 নং অনুচ্ছেদত ৰাষ্ট্ৰৰ সংজ্ঞাৰ অধীনত অন্য কৰ্তৃপক্ষ শব্দটো অন্তৰ্ভুক্ত কৰা হৈছে প্ৰাইভেট কোম্পানীজ আণ্ডাৰ গভৰ্ণমেণ্ট কণ্ট্ৰল কেন বি ট্ৰিটেড এজ ষ্টেট এটা শুদ্ধ অৰ্থটো কি what A and B other authorities বুলি যদি কওঁ include bodies under government control মই কৈছিলো LIC ONGC এইবোৰ PSU হয় হয়নে তো other authorities under আহে 2 নম্বৰ কোৱেশ্চনটো হ'ল আৰ্টিকল 14 ensures equality before law and equal protection law হয় শুদ্ধ both concepts mean the same thing কিন্তু হেতু নহয় কাৰণ ইকুৱেলিটি বিফৰ ল মানে কি এটো কৰপৰা আহিছে ব্ৰিটিছ কনসেপ্ট মানে নো ওয়ান ইজ এবভ ল আৰু ইকুৱেল প্ৰটেকশ্যন অফ ল মানে কি এটো হ'ল আমেৰিকান কনসেপ্ট মানে আমেৰিকা পাউন আছে তো ইকুৱেল ট্ৰিটমেন্ট ইন সেম সার্কামস্টেন্সেস মই বুজাইছো আগত ঠিক আছে স্টেটমেন্ট হ'ল আৰ্টিকল 15(1) prohibits discrimination on 5 grounds কি ওপৰত আৰ্টিকল 15 কি ওপৰত বৈষম্য কৰিব নোৱাৰে আৰু 2 নম্বৰ হ'ল ৰেসিডেন্স ইজ ওয়ান অফ দা 5 grounds হয়নে নহয় কিন্তু 5 grounds কি আছে ৰিলিজিয়ন ৰেস কাষ্ট সেক্স আৰু প্লেস অফ বাৰ্থ আৰ্টিকল 15 allows special laws for women and children 15টি অনুচ্ছেদত মহিলা আৰু শিশুৰ বাবে বিশেষ আইন প্ৰণয়নৰ অনুমতি দিয়া হৈছে নে হৈছে ঠিক আছে such laws violates the principle of equality under article 14 ভায়োলেট কৰে নে আৰ্টিকল 14 নকৰে কাৰণ positive discrimination is constitutionally permitted it does not violate constitution দিয়া আছে যে ৰিজাৰ্ভেশ্যন ৰাখিব পাৰিব গতিকে হেতুৱে উলংঘা নকৰে next article 15(4) allows special provision for SC ST and backward classes হয়নে হতনে it was added by first constitutional amendment এটো first amendment এটো শুদ্ধ গতিকে এনসার হ'ব A দুইটা শুদ্ধ আৰু কেছটো আসলে সম্পাকাম
ডুৰা ইৰোজন কেছ মনত ৰাখিব চম্পাকাম ডুৰা ইৰোজন কেছ ফাৰ্ষ্ট যেটো এমেন্ডমেন্ট হৈছিল নেক্সট আৰ্টিকল 15.5 provides reservation in education including private institution হয়নে এটো কৈছে কেইবাবাৰ ক'লো এটো কথা শুদ্ধ it applies even in minority education institution এটো কোৱা হৈছে নাই গতিকে আনসাৰটো হৈ যাব B Article 15.5 excludes minority institutions ক্ষেত্ৰত reservation নহব Article 61 ensures equality of opportunity in public employment হয়নে শুদ্ধ নে আৰু Article 16.4 allows reservation in appointment for backward classes এক নম্বৰটোত কৈছে যে 16.1 অনুচ্ছেদে ৰাজহুৱা নিয়োগত সম সুযোগ নিশ্চিত কৰা আৰু দুই নম্বৰটোত কৈছে যে 16.4 অনুচ্ছেদত পিছপৰা শ্ৰেণীৰ বাবে নিযুক্তি সংৰক্ষণৰ অনুমতি দিয়া হৈছে শুদ্ধ নে শুদ্ধ ST SC OBC কাৰণে ৰিজাৰ্ভেশন ন কনসেপ্টটো দিয়া হৈছে Next Article 16.2 allows reservation based on religion or caste অনুচ্ছেদত ধৰ্ম বা জাতিৰ ওপৰত ভিত্তি কৰি সংৰক্ষণৰ অনুমতি দিয়া হৈছে It ensures non-discrimination in employment হয়নে ইয়াত কি আছে ফাৰ্স্ট যেটো সেন্টেন্স হেতু শুদ্ধ না সেকশন Article 16.2 allows reservation based on religion and caste আমাক কৈ আছে যে reservation religion race caste sex place of birth এই পাঁচটাৰ ওপৰত RRCSP ঠিক আছে ইয়াৰ ওপৰত বেছ কৰি পেলাই কোনো ধৰণৰ ডিসক্ৰিমিনেশন কৰিব নোৱাৰে It ensures non-discrimination in employment Article 16.2 non-discrimination ensure কৰিছে নে গতিকে এটো সেকেন্ড তো হল শুদ্ধ আৰু প্ৰথমটো হল ভুল Reservation in promotion is allowed under Article 16.4A হয়নে শুদ্ধ নে আৰু it was introduced by 77 amendment 1995 ত এটো amendment হৈছিল পদোন্নতি সংৰক্ষণৰ অনুমতি 16.4 ক অনুচ্ছেদৰ অধীনত শুদ্ধ উত্তৰ তো what correct Article 77 amendment the total reservation in India cannot exceed 50% হয়নে Indus-Sahni case Mandal Commission case the ceiling was set up by Supreme Court in Indus-Sahni case দুইটা শুদ্ধ নে what correct Article 17 abolished untouchability yes practice of untouchability is punishable under Protection of Civil Rights Act 1955 amendment কেতিয়া হৈছিল 1976 হয়নে Untouchability Offence Act 1955 was renamed in 1976 শুদ্ধ The new name is Protection of Civil Rights Act শুদ্ধ নে শুদ্ধ Statement Article 18 abolished all titles yes Bharat Ratna and Padma awards are exception to this rule হয় কারণ national honor হয় না পদ্ম আৰু ভাৰত ৰত্ন national honor title নহয় so what true A military and academic distinctions are permitted ঠিক আছে military আৰু শৈক্ষিক যিখিনি উপাধি হেখিনি পারমিট আছে টাইটেলস নহয় মানে জমিদারি যিখিনি টাইটেল আছে লর্ড না সাহেব এনেকুৱা আসলে ন কৈছিল ৰাজাজি এনেকুৱা ওয়ার্ড আসলে Only citizens are protected under Article 14 শুদ্ধ না ভুল এটা ভুল মই কৈছিল না ফরেনার সমানে protected Indian national আৰু foreigner সকল protected foreigner do not enjoy equality before law in India এটো ভুল কথা but 1 and 2 false answer will be B Article 14 applies to all persons citizens and foreigners alike ঠিক আছে the concept of equality before law is American origin হয় না নহয় ঠিক তেনেকে the concept of equal protection of law is British origin হয় না নহয় এটো হ'ব লাগিছিল এটো হ'ব লাগিছিল এটো ঠিক আছে তো দুইটা ভুল C reverse
হয়নে ইকুৱেলিটি বিফৰ ল ব্ৰিটিছ ইকুৱেল প্ৰটেকশ্যন ল আমেৰিকান The term state includes local authorities and statutory bodies. The term state includes both. মানে কি ৰাজ্য শব্দটোৱে স্থানীয় কৰ্তৃপক্ষ মানে মিউনিচিপালিটি পঞ্চায়ত আৰু বিধিগত সংস্থাসমূহক সামৰি লয় NGOs are automatically considered as state under Article 12 লয় নে NGO নলয় NGO নহয় ষ্টেটৰ আণ্ডাৰ নাহে কিন্তু আহে যদি NGO গভৰ্ণমেণ্ট এইডেড হয় গভৰ্ণমেণ্টে যদি ফাণ্ডিং কৰে ফাণ্ডিং যদি গভৰ্ণমেণ্টে কৰে যদি গভৰ্ণমেণ্ট প্ৰজেক্ট চলাই আছে NGO গভৰ্ণমেণ্ট প্ৰজেক্ট চলাই আছে তো সেইটো ষ্টেটৰ আণ্ডাৰ আহিব ঠিক আছে only those NGOs substantially financed or controlled by the government may be treated state ঠিক আছে Article 15 allows access to public places to every citizen without discrimination শুদ্ধ নে শুদ্ধ it applies only to government institutions not private নহয় তেনেকুৱা কোনো ধৰণৰ কথা নাই সকলোৰে কাৰণে ঠিক আছে both state and private sub restaurant etc ঠিক আছে Article 16 empowers parliament to prescribe residence qualification for certain job শুদ্ধ নে এটা শুদ্ধ this is applicable only to union service নহয় এটো state service ক্ষেত্ৰত আহিব state service ক্ষেত্ৰত আহিব prescribe residence for state or union territories post not union post ঠিক আছে Article 18 to prohibit citizens from accepting titles from the foreign state any foreign state Article 18 to prohibit citizens from accepting titles any শুদ্ধ নে শুদ্ধ যিকোনো টাইটেল ফৰেন ষ্টেটৰ পৰা ল'ব নোৱাৰে দিছ প্ৰভিজন এপ্লাইজ অনলি টু গভৰ্ণমেণ্ট চাৰ্ভেণ্ট নহয় তেনেকুৱা অল চিটিজেনৰ ক্ষেত্ৰতে হয় কোনো ইণ্ডিয়ান চিটিজেনে ফৰেন টাইটেল ল'ব নোৱাৰে ইট এপ্লাইজ টু অল চিটিজেন নট জাষ্ট গভৰ্ণমেণ্ট চাৰ্ভেণ্ট ঠিক আছে নেক্সট আহিলে ফাণ্ডামেণ্টেল ৰাইটছ আণ্ডাৰ আৰ্টিকল 15 and 16 প্ৰমোট ছ'চিয়েল জাষ্টিছ Fundamental rights under Article 15 or 16 promote social right. 15 আৰু 16 নং অনুচ্ছেদৰ অধীনত মৌলিক অধিকাৰে সামাজিক ন্যায়ৰ প্ৰসাৰ ঘটায় হয়নে 15 16 social justice to justify কৰে নে নকৰে they aim to create equality of status and opportunity as in preamble যেটো দিয়া হৈছে equality of opportunity তাৰ মৰ্যাদা প্ৰদান কৰে নে নকৰে যদি প্ৰস্তাৱনাত উল্লেখ কৰা ধৰণৰ মৰ্যাদা আৰু সুযোগৰ সমতা সৃষ্টি কৰাটো তেওঁলোকৰ লক্ষ্য তো দুইটাই শুদ্ধ কাৰণ both articles are instrument of social equality and directly linked to the preamble deals preamble কি হয় আমাৰ কি বুলি কয় আমাৰ preamble খন কি বুলি লিখা আছে we the people হয়নে we the people of India having solemnly resolved to constitute India into a sovereign হয়নে কি বুলি কয় sovereign socialist হয়নে secular হয়নে democratic republic হয়নে আৰু জাষ্টিছ দিয়া হয়নে জাষ্টিছ ফৰ কি আছিলে social justice আছিলে social justice economic justice political justice হয়নে আৰু লিবাৰ্টি প্ৰদান কৰে লিবাৰ্টি অফ কি লিবাৰ্টি অফ থটছ যি ইচ্ছা তাকে ভাবিব পাৰোঁ আমি হয়নে এক্সপ্ৰেছ কৰিব পাৰোঁ হয়নে কান্দিব পাৰোঁ মন গ'লে হাঁহিব পাৰোঁ আৰু বিলিভ যি ইচ্ছা তাকে বিশ্বাস কৰিব পাৰোঁ হয়নে আৰু যাকে তাকে পূজা কৰিব পাৰোঁ ৱৰ্শ্বিপ হয়নে ঠিক তেনেকৈ ইকুৱেলিটি অফ অপৰচুনিটি ষ্টেটাছ এণ্ড অপৰচুনিটি হয়নে ইয়াত যিটো কৈছে status of opportunity as in preamble equality of status and opportunity হয়নে আৰু কি আছিলে আৰু কি ৱৰ্ড আছিলে ফেটাৰ্নিটি বিষয় আছিলে ভাতৃত্ববোধৰ বিষয় আছিলে হয়নে ৰিপাব্লিক মানে কি ৰিপাব্লিক মানে আপোনাৰ ইলেক্টেড হেড হয় হয়নে ৰিপাব্লিক বুলি যে কৈছে আমাৰ ষ্টেটৰ হেড কোন হয় ইলেক্টেড হয় নে নহয় ৰজাটো নহয় কোনো হয়নে সেকুলাৰ বুলি কৈছে কিয় সেকুলাৰ কিয় কোনো ধৰ্ম নাই নো ষ্টেট ৰিলিজন আমাৰ নিৰ্দিষ্টকৈ কোনো
ধৰ্ম নাই আৰু ডেম'ক্ৰেটিক বুলি কিয় কোৱা হয় কাৰণ গভৰ্ণমেণ্ট আমাৰ বাই পিপল হয়নে গভৰ্ণমেণ্ট ইজ ইলেক্টেড বাই পিপল হয়নে আৰু ইউনিভাৰ্চিটিত এডাল ফ্ৰেঞ্চাইজি আছে মানে পলিটিকেল ডেম'ক্ৰেচি আছে হয়নে আৰু ইয়াতে দিছিলে জাষ্টিচ ছ'চিয়েল জাষ্টিচ মানে কি ন' ডিছক্ৰিমিনেশ্যন মানে ইকনমিক জাষ্টিচ মানে কি মানে সকলোৱে নিজৰ ইচ্ছামতে কাম কৰিব পাৰে আপুনি পইচা ঘটাত আপোনাক কোনো বাধা নিদিয়ে মানে আৰু পলিটিকেল জাষ্টিচ মানে আপুনি ইকুৱেলি এটা সকলোৱে ভোটৰ এটাই ভেলু আপুনি এটাই ভোট দিব পাৰিব হয়নে গতিকে I hope this video will help to understand the articles more easily and in next video we will discuss from article 19 to 24 so keep learning keep growing thank you